নমস্কাৰ বন্ধুসকল মই ধ্ৰুব আৰু স্বাগতম জনাইছো আপোনালোকৰ ইউটিউব চেনেল কৰ্মই জীৱনলৈ আৰু বন্ধুসকল আজি সেকেন্ড টু পাৰ্ট আৰম্ভ কৰিছো শিৱম মটৰৰ বৰ্তমান মই উপস্থিত আছো শিৱম মটৰৰ তিনিচুকীয়াৰ আৰু দেখিছে পুৰা বাইক আছে বাইকখিনি দেখুৱাই আছো আৰু মোৰ সৈতে উপস্থিত আছে এইফালে বিতুবন্দা ইয়াৰ ফাৰ্ষ্ট পাৰ্টটো আপোনালোকে নিশ্চয় চাব পাৰিব আৰু সেই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত এটা বিশেষ কথা আপোনালোকক জনাই থওঁ যে তিনিচুকীয়াত অনুষ্ঠিত হ'বলৈ গৈ আছে এখন সাংঘাতিক বেডমিণ্টন টুৰ্ণামেণ্ট যিখন খেল অনুষ্ঠিত কৰিছে ইণ্ডিয়ান আৰ্মীয়ে আৰু য'ত নেকি প্ৰাইজ মানি আছে বিতুবন্দা 1,00,000 টকা 1,00,000 ধেমালি নহয় আপোনালোকেও যোগদান কৰিব পাৰিব সেই খেলখনত বেডমিণ্টন টুৰ্ণামেণ্ট 19 জুন 2023 অনুষ্ঠিত হ'ব 19, 20, 21, 22 ডিব্ৰুগড় আৰু তিনিচুকীয়া তেনেকুৱা এখন খেল অনুষ্ঠিত হ'বলৈ গৈ আছে সকলোৱে সঁহাৰি জনাওক ভাল লাগিব যিহেতুকে খেলৰ কথা খেলুৱৈসকলকো যিহেতুকে এটা প্লেটফৰ্ম দিয়া হৈছে তো সেইটো কাৰণে মোৰ ইণ্ডিয়ান আৰ্মী মোৰ ফালৰ পৰা আৰু মোৰ কৰ্মজীৱন চেনেলৰ ফালৰ পৰা ইণ্ডিয়ান আৰ্মীক এটা বিগ চেলুট বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু বিতুপন দাই কিবা ক'ব নেকি খেলখনৰ বিষয়ে সঁচাই তোমাৰ এই ভিডিঅ'ৰ যোগেদি এতিয়া গম পাইছোঁ যে কি আমাৰ ইণ্ডিয়ান আৰ্মী লাইপুলি আৰ্মী কেম্পে যিহেতু আমাৰ তিনিচুকীয়া চহৰত এখন খুব ডাঙৰ টুৰ্ণামেণ্ট বেডমিণ্টন টুৰ্ণামেণ্ট আয়োজন কৰিবলৈ তেওঁলোকে ঘূৰি আছে আমাৰ কাৰণে গৌৰৱৰ বিষয় এইটো কাৰণে যিহেতু আমাৰ এই অঞ্চলটোত তেনেকুৱা ধৰণৰ সুবিধা আগতে কোনো দিয়া নাছিল এতিয়া ইণ্ডিয়ান আৰ্মীৰ যোগেদি আমাৰ যিসকল প্ৰতিভাৱান খেলুৱৈ আছে তেওঁলোকে যদি ইচ্ছুক যিসকল খেলুৱৈ আছে তোমাৰ ভিডিঅ'ত হয়তো তাৰ সম্পৰ্কে ডিটেইলছ নিশ্চয় পাব চাগে তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰে আৰু খুব এটা ধুনীয়া প্লেটফৰ্ম তেওঁলোকে আমাৰ প্ৰতিভাৱান খেলুৱৈসকললৈ আগবঢ়াইছে আৰু মই আশা কৰিছোঁ আমাৰ তিনিচুকীয়া আৰু ডিব্ৰুগড় চহৰত যিসকল প্ৰতিভাৱান খেলুৱৈ আছে সকলোৱে যাতে তোমাৰ ভিডিঅ'ৰ যোগেদি তেওঁলোকে চাই কিবা যদি অসুবিধা হয় তোমাৰ ভিডিঅ'ৰ যোগে নেক্সট হয়তো পাৰ্টত তুমি এনেকুৱা তেওঁলোকৰ এই খেলৰ সম্পৰ্কে এটা ভিডিঅ' নিশ্চয় বনাবা আৰু ইয়াৰ যোগেদিয়ে কেনেকৈ ধৰণৰ অংশগ্ৰহণ কৰিব লাগে ক'ত অংশগ্ৰহণ কৰিবলৈ সুবিধা হ'ব তেওঁলোকে ডিটেইলছটো গম পাব আৰু মই সকলোকে মানে এইটোৱে অনুৰোধ জনাওঁ যাতে আমাৰ যিসকল খেলুৱৈ আছে আপোনালোক আহক এটা আমাৰ ইণ্ডিয়ান আৰ্মী এটা আপোনালোকক অপৰচুনিটি দিছে সেই অপৰচুনিটি আপোনালোকে লওক আৰু সুবিধাটো লওক কাৰণ যিহেতুকে খেলুৱৈসকলক এটা অপৰচুনিটি দিছে আহক সকলোৱে মিলিজুলি ধুনীয়াকৈ খেলিম মানে মই নেখেলোঁ আপোনালোকে খেলিব উৎসাহ মানে শ্বেয়াৰ কৰিম না আমাৰ শ্বেয়াৰ কৰিম বাহিৰৰ পৰা তো বন্ধুসকল এতিয়া ধুনীয়াকৈ আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো আৰু কোনখন দেখুৱাব প্ৰথম বাইকখন আজি আৰম্ভ কৰো ডমিনৰ পৰা সেইদিনাখন ডমিনো আছিলে এখন ধুনীয়া কণ্ডিচনত ডমিনৰ আছে 2021 মডেলৰ ডমিনৰ ডমিনৰ 250 আছে দেখিব পাৰে মাত্ৰ 12,000 কিলোমিটাৰ চলিছে এইখন ডমিনৰ 12,000 কিলোমিটাৰ চলা এখন ডমিনৰ হয় আৰু এইখনৰ কিমান প্ৰাইচ কিমান আহিছে বিতু বন্ধু এইখন প্ৰাইচ আমি ৰাখিছোঁ 1,40,000 1,40,000 হয় আৰু বন্ধুসকল চাই লওক এটা কথা মানে যিহেতুকে আপোনালোকে নিশ্চয় দেখে যে যিহেতুকে মানে ৰাস্তাৰ কাষতে আছে ডিলাৰটো তো বাইকবিলাকৰ কণ্ডিশ্যন আপোনালোকে দেখে যে ধূলি পৰি থাকে কিন্তু আজি আপোনালোকে দেখুৱাইছে যে নতুন লাগিব মই আপোনালোকক দেখুৱাই দিছোঁ চাওক আজি এইখন বাইকে চাওক এইবিলাক চাওক গোটেইকেইখন বাইক চাওক আজি পূৰা চিকচিকনি মাৰি আছে যিহেতুকে আজি ধূলি নাই মানে ধূলি কেলে থাকিব আজি আপোনাৰ বৰষুণ যিহেতুকে দিছে আপোনালোকে দেখিছে তো আজি গোটেই চব মানে চিকচিকাই আছে আৰু বিতু বন্ধা নেক্সট কোনখন আহি যাওঁ এখন KTM ঠিক আছে বন্ধুসকল চাই লওক আপোনালোকে এইখন বাইকো আপোনালোকে ধুনীয়াকৈ লৈ যাব পাৰিব আৰু এতিয়া নেক্সট আহি যাওঁ এখন তোমাৰ মবিষ্টাৰ মডেল মবিষ্টাৰ নহয় হেৰি আপোনাৰ মোৰ এটা মবিষ্টাৰ মডেলো আছে এইটো মবিষ্টাৰ ৰিচনটো হয় এইখন খুব ধুনীয়া কণ্ডিচনত আছে 9,000 চলিছে মাত্ৰ আচ্ছা এইখন বাইকখন তুমি গেটআপ চালে দেখিবা দেখিছে আৰু এইখন বাইক
এখন বাইক মানে মই নিজেও চলাই চাইছো এনেকুৱা মজা কন্ডিশনত আছে আপোনালোকে বাইকখন নিলে গম পাব 6000-7000 সামথিং চলিছে 7000 মানে যিখিনি চলালো চাগে জেনুইন চলিছে আৰু 20 মানে কিমান চলালো মই তুমি হয় অলমোষ্ট 200 কিলোমিটার 200-250 কিলোমিটার মান মই চলালো এখন বাইক তো সঁচাকে মই নিজৰ ফালৰ পৰা মই ৰিভিউ দিছো যে এখন এখন ওয়ান থাম লাইক বাইক হয় তো চাৰি ফালৰ পৰা আপোনালোকে কন্ডিশনটো চাব পাৰে খুব ধুনীয়া কন্ডিশনত আছে আৰু এয়া চাওক এখনৰ মজা এটা ফিনিচিঙত আছে মনষ্টাৰ এডিশ্যন আৰু যিহেতুকে এই গ্ৰাফিক্সটো আপোনালোকে দেখিছে এই গ্ৰাফিক্সটো মানে কোম্পানীৰ পৰা আহে কোনো মানে এক্সট্ৰাকৈ লগাই লোৱা নহয় আৰু এই কোম্পানীৰ পৰা অহাৰ কাৰণে অকণমান দামটো অলপ বেছি হয় ন মনষ্টাৰ এডিশ্যনৰ দামটো যিহেতুকে অলপ বেছি হয় তো চাই লওক এখন আপোনালোকে ধুনীয়াকৈ লৈ যাব পাৰিব নেক্সট বিটু বন্দা আৰু প্ৰাইচটো আমি ৰাখিছোঁ 135,000 টকা 135,000 তো বন্ধুসকল চাই লওক 135,000 আৰু এইটো অকল কোৱা দামহে মানে ডিস্কাউণ্ট হৈ যাব আৰু বাকীখিনি আপোনালোকে যদি আৰু যিমানবিলাক দেখিছে বাইক আছে স্কুটি আছে যিমানখিনি আছে এইখিনিতো ডিস্কাউণ্ট হ'ব আৰু ইয়াৰ ভিডিঅ' আপোনালোকে ইয়াৰ ফাৰ্ষ্ট পাৰ্টটো আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব যিহেতুকে ইয়াৰ গোটেইখিনি দাম পৰ্যন্ত মানে গোটেইখিনি সকলোখিনি কথা কোৱা আছে তো এইখিনি আপোনালোকে সকলোখিনি চাই ল'ব পাৰিব ইয়াৰ ফাৰ্ষ্ট পাৰ্টত আৰু এতিয়া বিটু বন্দা এখন বাইক বিতুবন্দা কিমান চলিছে এখন বাইক তোমাৰ 22,000 মান চলিছে এখন প্ৰাইচ লাগিছে 1,45,000 টকা আৰু এখন আপোনাৰ কোন চনৰ হয় এখন 2019 2019 বন্ধুসকল চাই লওক এখন KTM 200 নে 250 KTM 250 এখন আছে যদিহে কাৰোবাক লাগে তেন্তে আপোনালোকে ধুনীয়াকৈ আহি পিনি এই বাইকখনো লৈ যাব পাৰিব আৰু এতিয়া বিতুমন্দা সেইফালে গুচি যাওঁ মানে গুদামত গুচি যাওঁ গুদামত অলপ বাইক আছে সেইখিনিও তুমি দেখাই দিয়া আৰু এইখন এখন আহিছে R15 এখন এইখন এখনো হয় এখন V6 মডেল আচ্ছা নতুন কণ্ডিশ্যনৰ এখন বাইক হয় আপোনালোকে চাৰিওফালৰ পৰা চাব পাৰে যদিহে কাৰোবাক পচন্দ হয় তেন্তে আপোনালোকে ধুনীয়াকৈ আহি পিনি এই বাইকখনো লৈ যাব পাৰিব চাওক কেনেকুৱা মজা লুকত আছে আৰু তো বিতু বন্দা এইফালে এতিয়া বৰ্তমান গুদামলৈকে গুচি যাওঁ ব'লক তো বন্ধুসকল যিহেতুকে গোটেইখিনি বাইক ইয়াত থোৱাটো সম্ভৱ নহয় তো সেইটো কাৰণে এতিয়া গুদামত যাওঁ গুদামত আজি কি কি বাইক আছে সেইখিনি আপোনালোকক দেখুৱাই আছোঁ আৰু কিছুমানে যিহেতুকে কম বাজেটত বাইক বিচাৰি থাকে তো আজি এতিয়া বৰ্তমান আপোনালোকক দেখুৱাই আছোঁ কম বাজেটত বাইক এইফালে আছে আহি পাই গ'লোহি গুদামত আজি শিৱ মটৰছৰ গুদামৰ পৰা আপোনালোকক দেখুৱাম বিতু বন্দা সোনকাল কৰিম বৰ বেছি দেৰি নকৰোঁ এখন বিতু বন্দা কি পালচাৰ 150 180 আচ্ছা তো বন্ধুসকল চাই লওক 180-45,000 আপোনালোকে পাই যাব এখন পালচাৰ 180 আৰু এখন কোন চনৰ হয় বিতু বন্দা এখন 2016 চনমানৰ হয় 2016 চনৰ এখন বাইক হয় যদিহে কাৰোবাক লাগে তেন্তে আপোনালোকে আহি যাব পাৰিব আৰু নেক্সট বিতু বন্দা এখন এইখন বিতু বন্দা কিমান ৰাখিছে এইখন আমাৰ 35,000 মান ৰাখিছে 35,000 আৰু এইখনৰ আপোনাৰ কোন চনৰ হয় এখন এইখন তোমাৰ 2014 চনৰ হয় 2014 চনৰ তো বন্ধুসকল চাই লওক 2014 চনৰ এখন বাইক ইয়ামাহা আৰু এখনৰ মানে পিকআপ চিকআপ যে ভালেই লাগে ন বিতুমন্দা স্মুথ হয় বাইকখন তো যদি মই চলাইছোঁ যিহেতুকে সেইটো কাৰণে ক'ব পাৰিছোঁ তো যদিহে কাৰোবাক লাগে তেন্তে আপোনালোকে ধুনীয়াকৈ আহি পিনি এই বাইকখনো লৈ যাব পাৰিব 35,000 টকাত আৰু বিতুমন্দা নেক্সট আহি যাওঁ এখন এখন হৈ গ'ল তোমাৰ পেচন প্ৰ' হয় 2021 মডেল হয় এইখনৰ প্ৰাইচটো ৰাখিছোঁ আমি 60,000 তো বন্ধুসকল চাই লওক 60,000 আপোনালোকে পাই যাব পেচন প্ৰ' হিৰ'ৰ হয় এখন বাইক আৰু হিৰো মানে পেচন বুলি ক'লে মানে একদম মনত পৰি যায় সেই সৰু কালৰ সেই দিনবিলাকলৈ পেচন প্লাছ আছিলে কিন্তু মডেল আৰু এইটো মডেলৰ বহুত ডিফাৰেন্স আছে কিন্তু লুকটো সম্পূৰ্ণ চেঞ্জ সেইটোৱে মানে সেই আগতে যিহেতুকে হিপ মাৰিছিলে তো সেইটো কাৰণে আকৌ সেইটো নামতে ওলাই গ'ল পেচন প্ৰ' তো যদিহে কাৰোবাক লাগে তেন্তে আপোনালোকে আহি পিনি এই পেচন প্ৰ' বাইকখনো লৈ যাব পাৰিব এইখনৰ দিয়া দামটো বিতু বন্ধা এইখন 60,000 আছে 60,000 আৰু কোন চনৰ হয় এখন 2021 চনৰ তো বিতু বন্ধা আৰু নেক্সট আহি যাওঁ এখন গ্লেমাৰ 2018 চনৰ হয় আচ্ছা যিটো VS4 আজিকালি খুব
তো বন্ধুসকল চাই লোক যদিহে কোনোবাই 75,000 থাণ্ডাৰবাৰ্ড বিচাৰি আছে তেন্তে আপোনালোকে ধুনীয়াকৈ শিৱম মটৰ্ছত আহি পিনি এই বাইকখন লৈ যাব পাৰিব চাইফলৰ লুকটো হৈ গ'ল এনেকুৱা ধৰণৰে আপোনালোকে নিজে পচন্দ কৰিব বাইকখন আহি পিনি চাই লৈহে লৈ যাব আৰু নেক্সট ভিডিঅ' বন্ধা এই স্কুটি বাগমেন সুজুকি বাগমেন লুকটো এনেকুৱা ধৰণৰ হয় আৰু নেক্সট আহি যাওঁ বিটুমন এণ্টৰ্ক এণ্টৰ্ক এখন 2019 মডেলৰ হয় আমি 55,000 এণ্টৰ্ক যিহেতুকে বহুতে বিচাৰি থাকে তো সেইটো কাৰণে আপোনালোকে চাই ল'ব পাৰে এণ্টৰ্ক আছে ইয়াত 125 cc এখন 55,000 আপোনালোকে এণ্টৰ্কখনো এইফালে এখন আছে তোমাৰ এক্টিভা হয় 2020 মডেলৰ হয় এখনৰ প্ৰাইচটো হৈছে 50,000 টকা তো বন্ধুসকল চাই লওক হোৱাইট কালাৰত আছে এখন এক্টিভা যদিহে কোনোবাই বিচাৰে তেন্তে আপোনালোকেও আহি পিনি এই স্কুটিখন লৈ যাব পাৰিব 50,000 আৰু নেগোচিয়েবল হৈ যাব বাৰ বাৰ কৈছোঁ নেগোচিয়েবল হৈ যাব আপোনালোকে আহক বিতুপন দাৰ লগত কথা পাতক তাৰপিছতহে হয় নাই বাকী আৰু নেক্সট ভিডিঅ' বন্ধা এখন হৈ গ'ল ভেস্পা যিমানবিলাক স্কুটি তুমি মোৰ ইয়াত দেখাইছা যে আটাইবিলাকতকৈ ইয়াৰ নতুন নামটো আটাইতকৈ বেছি চাই লওক এখন 60,000 আপোনালোকে পাই যাব অলমষ্ট আজিকালি 150,000 মান পৰে এই ভেস্পাখন যদিহে কাৰোবাক লাগে ভেস্পা যদি আপোনালোকে স্কুটিত যদি বিচাৰি আছে তেন্তে আপোনালোকে এই স্কুটিখন লৈ যাব পাৰিব আৰু নেক্সট আহি যাব যিটো বন্ধা মডেলটো হয় 1,10,000 টকা তো বন্ধুসকল চাই লওক 1,10,000 টকাত আপোনালোকে পাই যাব R15 V3 আৰু এখন দেখিছে লুকটো পুৰা ধুনীয়া হৈ আছে মবিষ্টাৰ ন এখন মবিষ্টাৰ এডিশ্যনটো আপোনালোকে চাই ল'ব পাৰে যদিহে কোনোবাই R15 বিচাৰি আছে তেন্তে আজি ধেৰ R15 আছে শিৱ মটৰ্ছত আপোনালোকে ধুনীয়াকৈ আহি পিনি R15 হওক যি যি আছে বহুত বাইক আছে আপোনালোকে চাব পাৰে আৰু ইয়াৰ আগত যিহেতুকে Part 1 দিয়া আছে Part 1 আপোনালোকে চাই ল'ব তাতো বহুত মজা মজা বাইক আছিলে তো সেইটোৱে আৰু যদিহে আপোনালোকে এনেকুৱা ধৰণৰ আপডেটসমূহ পাই থাকিব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কৰ্মৰ জীৱন ইউটিউব চেনেলত কেৱল বাইকৰ বা গাড়ীৰ ভিডিঅ' নহয় বহুতো ভিডিঅ' আহে নবীন বন্ধা বিভিন্ন ধৰণৰ বিভিন্ন টপিকৰ ভিডিঅ' আহে ভিডিঅ' বনাই আপোনালোকে চাব অকল বাইক বুলি নহয় বিভিন্ন ৰকম ভাল ভাল হিষ্টৰিকেল প্লেচবিলাক আছে যিটো মানে পিকনিক স্পটবিলাক আছে খুব ধুনীয়া ধুনীয়া আমাৰ পিকনিক স্পট আছে ভূপৰ চেনেলত পাব যিবিলাক আপোনালোকে কোনোদিন দেখা নাই ধ্ৰুৱৰ চেনেল যোগেদি আপুনি চাই হয়তো তেনেকুৱা এখন ঠাইলৈ আপোনালোকে যাবলৈ ইচ্ছা জাগিব গতিকে আপোনালোকে চাই থাকক তেওঁৰ চেনেলটো তো সদায় মই ভিডিঅ'ত কিবা এটা ইনফৰ্মেশ্যন কিবা এটা দিবলৈ যিহেতুকে চেষ্টা কৰোঁ তো আপোনালোকে চাব বুলি আশা কৰিছোঁ আৰু যদিহে কিবা আপোনালোকৰ মনটো যদি কিবা প্ৰশ্ন থাকে কিবা থাকে তেন্তে আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে ধ্ৰুৱ অসমীয়া বুলি আছে তাত গৈ আপোনালোকে মোক ফ'ল' কৰিব আৰু যদি কিবা ক'বলগীয়া থাকে তাতো আপোনালোকে মোক ধুনীয়া ক'ব পাৰিব তো এতিয়া নেক্সট আহি যাব বিতুপনদা কোনখন বাইক এইখন এখন খুব ধুনীয়া নতুন কণ্ডিশ্যনৰ বাইক হয় 2021ৰ খুব ধুনীয়া মাত্ৰ 8,000 কিলোমিটাৰ চলিছে আচ্ছা NS200 যিটো NS200 খুব ডিমাণ্ড থকা বাইক হয় এইখন বাইক খুব ধুনীয়া কণ্ডিশ্যনত আছে কিন্তু অলপ ধূলি থকাৰ কাৰণে অলপ লেতেৰা হৈ আছে কালাৰটো বৰ কিবা এটা ধুনীয়া কালাৰ লাগিছে মানে মানে নতুন কালাৰ হৈ আছে হোৱাইট আৰু এটো মেট ফিনিশ্যন কে কম্বিনেশ্যন আছে তো এখন বিতুপনদা কিমান ৰাখিছে দাম তোমাৰ আমি ৰাখিছো 1,10,000 1,10,000 টকা 1,10,000 টকা বন্ধুসকল চাই লওক 200 NS200 খুব ধুনীয়া ফিনিশ্বিঙত আছে যদিহে কাৰোবাক লাগে তেন্তে আপোনালোকে এই
বাইকখনো আহি পিনি লৈ যাব পাৰিব আৰু এখন এখন আছে পুৰা ধুনীয়া ফিনিশিং দেইছো ডমিনৰ বিটো না 400 হয় আচ্ছা তুমি কি আমৰ তাত 250 দেৱা দেখুৱালো এখন আছে ডমিনৰ 400 400 কালৰত আছে খুব ধুনীয়া কন্ডিশনত আছে হয় এখন চলাবলৈ কোনো অসুবিধা মানে প্ৰবলেম নাই এখনৰ প্ৰাইচ আছে আমি 110000 টকা 110000 টকা আৰু কোন চনৰ হয় বিটো না এখন 2018 চনৰ হয় 2018 চনৰ এখন ডমিনৰ যিহেতুকে ডমিনৰ খুব দমদাৰ হয় আৰু 400 সিসি এখন ডমিনৰ হয় হোয়াইট কালারত আছে আৰু চাই লোক আপোনালোকে সবফালৰপৰা দেখুৱাই দিছো নুসুমাইৰ মোবাইলটো এনেকৈ দেখুৱাব লাগিব যিহেতুকে তো দেখিছে বাইকৰ কণ্ডিশ্যন মানে বাহিৰৰপৰা পূৰা ধুনীয়া দেখিছোঁ আৰু বাকীখিনি বাহিৰৰপৰা আপোনালোকে ধুনীয়াকৈ চাই ল'ব লাগিব চক মেকানিক লৈ আহে কাক লৈ আহে আপোনালোকে ধুনীয়াকৈ আহি পিনি নিজে খবৰ কৰি পিনি আপোনালোকে বাইকখন লৈ যাব মানে কোনো ধৰণৰ যাতে খুঁত থাকি নাযায় কাৰোবাক আনে কি কৰে আপোনালোকে চাই ল'ব তাত কোনো হকা বাধা নাই এইটো মনত ধুনীয়াকৈ সহায় কৰি দিব এইখিনিত আপোনালোকে চাই মেলি ধুনীয়াকৈ লৈ যাব আৰু নেক্সট বিটু বন্ধা এখন এখন হিমালয়ান আছে হিমালয়ান 2019 মডেলৰ হয় এখন আমি 130000 টকা প্ৰাইচ আছে 130000 টকা তো বন্ধুসকল চাই লওক আজি হিমালয়ান আপোনালোকে পাই যাব শিৱম মটৰছত 130000 টকা চাইফলৰ লোকটো এনেকুৱাই হয় আৰু অকণমান আগফালৰ পৰা দেখুৱাই দিছোঁ আপোনালোক হিমালয়ানখনৰ লোকটো লেতেৰা হৈ আছে হয় এইটো মানে হ'বই আৰু যেতিয়া ধূলি হেৰি আছে ভিউৱাৰসকলে মানে এতিয়া লাহে লাহে গম পাই গৈছে আৰু এনেকুৱা হয় বোলে আৰু বিটু মন্দা এখন এখন ক্লাছিক 350 2017 মডেল হয় আচ্ছা এখনৰ প্ৰাইচটো আছে 90000 তো বন্ধুসকল চাই লওক 90000 আপোনালোকে আজি পাই যাব বুলেট 350 ক্লাছিক 350 তো কাৰোবাক যদি লাগে তেন্তে আপোনালোকে ধুনীয়াকৈ আহি এই বাইকখনো লৈ যাব পাৰিব আৰু ঘৰলৈকে আৰু নেক্সট আহিছোঁ বিটু মন্দা এইফালে যেতিয়া আমাৰ ৰুম আছে তাতে বাইক আছে তুমি দেখাব পাৰা হয় হয় দেখুৱাই দিওঁ একেবাৰে যিহেতুকে আহিছোঁৱে গোটেইখিনি দেখুৱাই থৈ যাওঁ কাৰণ এইখিনি ষ্টকৰ কিমান দিন থাকে তো গেৰাণ্টি নাই হয় নাই তো বিটু মন্দা এতিয়া নেক্সট আহি যাওঁ আপোনাৰ পালচাৰ 220 পালচাৰ 220 এই কিবা জকা চকা বনাই থৈ দিছে গোটেই দেৰিছে কিবা ফিনিচিং এৰি যাব কাৰোবাৰ পচন্দ আছিলে যাৰ ইয়াৰ আগৰ যিজনে চলাইছিলে তেওঁ সেইটো ভাল লাগিছিলে কাৰণে লগাইছে লগাইছিলে কিন্তু এতিয়া যিজনে ল'ব তেওঁ হয়তো এইটো পচন্দ কৰিব পাৰে অটাই দিব পাৰিব অটো বিটু মন্দা এখন কিমান ৰাখিছে দামটো এইখন আমি 55000 আপোনালোকে পাই যাব পালসার 220 আৰু এখন কোন চনৰ হয় এখন 2017 চনৰ 2017 চনৰ এখন বাইক হয় যদিহে কোনোবাই বিচাৰি আছে পালসার 220 ল'বলৈ বাহিৰৰ কণ্ডিশ্যনটো ঠিক দেখিছোঁ আপোনালোকে নিজে আহি ভিতৰৰ কণ্ডিশ্যন হৈ আছে সেইখিনি আপোনালোকে নিজে চাই ল'ব যিহেতু বিটুপন্দাহঁতৰ ফালৰ পৰাতো কৈছে যেতিয়া এজন কাষ্টমাৰ আহিব তেওঁলোকে বাইকখনতো চাই লয় আমিতো ধৰক আমি কওঁ আমি বহুতে আমাৰ কথা বিশ্বাস নকৰিব পাৰে গতিকে আজিৰ ডেটত মানে প্ৰত্যেকেই বাইক যিহেতু চলাব জানে আৰু নিজে নাজানিলেও লগৰ লগসমূহৰ প্ৰত্যেকেই জানে গতিকে চাই মেলি তেওঁলোকে ভাল লাগিলে কথাটো শুনি আৰু নেক্সট আহিছে বিটু মন্দা কোনখন দেখুৱাব এক্সপালছ 200 এখন কিমান তো বন্ধুসকল চাই লওক এক্সপালছ এখন 295000 আপোনালোকে যদি বিচাৰি আছে এক্সপালছ আপোনালোকে পাই যাব আৰু নেক্সট আহিছে বিটু মন্দা স্প্লেণ্ডাৰ এখন কিমান ৰাখিছো 2019 মডেলৰ স্প্লেণ্ডাৰ হয় এইখনৰ আমি ৰাখিছো 48000 প্ৰাইচ 48000 তো বন্ধুসকল চাই লওক 48000ৰ বাইক হয় আৰু বাইকৰ কণ্ডিশ্যন মানে পুৰা মজা আছে সেইটো কাৰণে আপোনালোকে কোনোবাই ভাবিব যে স্প্লেণ্ডাৰৰ ইমান দাম কেনেকৈ হৈ গ'ল তো এইখিনিতে এটা কথা কৈ থৈ দিওঁ যে দামৰ কথা মোক কৈ লাভ নাই ইয়াৰ আগৰ পাৰ্টত মই কথাটো কৈ দিছিলোঁ আৰু দাম বস্তু চাইতো দাম হ'বই বস্তু চাই দাম হ'বই আৰু যিহেতুকে আৰু এটা কথাই মই ক'ব পাৰিম যে দামটো নেগ'চিয়েবল হ'ব যিটো দাম কয় সেইটো দামতে নহয় আপোনালোকে ক'ব কৰ্মজীৱন চেনেলটো চাই আহিছোঁ বুলি ক'ব কিবা এটা দাম নিশ্চয় অন্তফালৰ পৰা কম হ'ব হয় যিহেতু এতিয়া বৰ্তমান বাইকবিলাকৰ ৰেট যিহেতু বহুত বেছি বাঢ়ি গৈছে আমাৰ ইয়াত আপুনি ছেকেণ্ড হেণ্ড হ'লেও খুব ভাল কণ্ডিশ্যনৰ বাইক আপুনি 45-42% মানে কমত পায় মানে ইমান পাৰ্চেণ্টত আপুনি পাই যাব আৰু সেইটোৱে বাইকৰ ৰেটৰ কথা মালিক মই নহয় যিহেতুকে তো মোক কমেণ্টত আহি পিনি কম কৈ লাভ নাই যে দাম বেছি হ'ল কিবা হ'ল তো আৰু যিহেতুকে বহুতে সেই কমেণ্ট কৰা কিছুমানৰ মানুহেও মানে আহে যেতিয়া হয়তো মানে পিছত গম পাই যায় যে সেই বাইকখন এনেকুৱা হয় বিৰুন্দা হয় কমেণ্ট ধৰক কৈছে এই বাইকখনৰ দাম বেছি হৈছে কিবা হৈছে কিন্তু নেক্সট আকৌ আহিলে কিন্তু সেই বাইকখন নাপাওঁ সেইটো কাৰণে আপোনালোকে অকল ভিডিঅ'ত চাই পিনি নহয় নিজেও আহি পিনি চাওক মই এইখিনি এটা কথা কওঁ যিহেতু নতুন যিকোনো বস্তু এটা এটা ফিক্সড প্ৰাইচ থাকে হয় ছেকেণ্ড হেণ্ড বস্তু মই আমাৰ সন্মানীয় যিসকল তোমাৰ ভিউৱাৰ্ছ আছে তেওঁলোকক মই এটা কথা জনাব বিচাৰোঁ তুমি সিদিনাখন এটা কথা কৈছিলা যিহেতু দামক লৈ বহুতে হয়তো প্ৰশ্ন কৰিব পাৰে
কথাটো হ'ল ছেকেণ্ড হেণ্ড বস্তুত এটা বস্তু ফিক্সড প্ৰাইচ নাথাকে, যিটো আমিও বস্তুটো কিনি লওঁ, কিনি লোৱাৰ পিছত হয়তো একেই বস্তু কেতিয়াবা আমি কম ৰেঞ্জত পাওঁ আৰু কেতিয়াবা বহুত বেছি ৰেঞ্জত আমি কিনিবলগীয়া হয় ৰেটত। গতিকে সেই হিচাপত আমি যেতিয়া কম ৰেটত কিনো আমি আপোনালোকক কম ৰেটত আগবঢ়াওঁ, আৰু যেতিয়া কেতিয়াবা আমি নিজে বেছি দামত কিনিবলগীয়া হয় তেতিয়াহ'লে অভিয়াছলি বাইকখনৰ দামটো বাইকটো বাঢ়ি যায় আৰু কণ্ডিশ্যন লৈ পিনিও থাকে, কণ্ডিশ্যন হয়, কণ্ডিশ্যন কৰে। তো সেইখিনি কথা মানে সেইটো ওপৰতে হয়, তো সেইটো কথা আৰু, বাকী আপোনালোকে বুজাখিনিতো বুজিবই। তো এতিয়া বিতুপন দা নেক্সট আহি যাব, আৰু আছে তোমাৰ এখন, এখন আছে তোমাৰ মেষ্টো 125cc নতুন মডেল, যিটো BS6 মডেল। তো বন্ধুসকল চাই লওক, নতুন মডেল BS6 মডেল হয় মেষ্টো, এখন কিমান ৰাখিছে বিতুপন দা? এখন মই ৰাখিছো 45000, 2020 মডেলৰ হয়, 2020 চনৰ হয়। আৰু এখন, আৰু নেক্সট আহি যাব বিতুপন দা, এখন পালসার 150cc, এখন 35000 ৰাখিছো, যেটো বাইক বিলাক তুমি উছৰ গৈ দেখাব লাগিব, সুবিধা হ'ব। আর আৰু এখন তোমাৰ তাৰ কাখতে পালসারখনৰ কাখতে এখন আছে তোমাৰ NS200। আচ্ছা, এখনৰ দামটো কিমান বিতুপন দা? পালসার 35000, 35000 আপোনালোকে বন্ধুসকল পাই যাব পালসার 150। আৰু এখন কিমান আহিছে বিতুপন দা? এখন আমি ৰাখিছো 85000, 85000। এখন কোন চনৰ হয়? 2019 চনৰ, এখন NS200 ন, NS200 আপোনালোকে চাই ল'ব পাৰে। এখনত পালসার 150 খনৰ লুকটো, আৰু নেক্সট আহি যাওঁ, আৰু এখন আছে পালসার 125, পালসার 125 BS6 মডেল 2020 হয়, এখন আমি প্ৰাইচটো ৰাখিছো 55000 হয়, 125cc আপোনালোকে চাই ল'ব পাৰে। আৰু পালসার 125cc যিহেতুকে তেল কমকৈ খায়, তো আজিকালি বহুত চলি আছে এখনো বাইক, আপোনালোকে ধুনীয়াকৈ আহি এখন নেক্সট আহি গ'লে এখন তোমাৰ গ্লেমাৰ, এখনৰ প্ৰাইচ ৰাখিছোঁ আমি 45000 বন্ধুসকল চাই লওক, গ্লেমাৰ আপোনালোকে পাই যাব 45000 আজি শিৱম মটৰছত। তো ইমানেই, আৰু নেক্সট আৰু কেইবাখনো বাইক আছে, এখন আছে স্প্লেণ্ডাৰ BS6 মডেল, এখন আমি 60000 টকা ৰাখিছোঁ। তাৰপিছতে এই ডুৱেল ডিছ ABS চেনেলৰ পালসার 150 অকণমান ওচৰত চাপি গৈ দেখুৱাই দিছোঁ আপোনালোকক, যিহেতুকে পালসার 150 ডুৱেল ডিছ ABS চেনেলৰ হয় এখন ন, এখন আমি 2021 মডেল, এখনৰ প্ৰাইচ ৰাখিছোঁ 75000। আপোনালোকে পাই যাব। আৰু সেইখন কি বিতুপন দা? স্প্লেণ্ডাৰ, স্প্লেণ্ডাৰ BS6 মডেল, এখন কিমান ৰাখিছে দামটো? এখন আমি 60000 ৰাখিছো, 60000। তো বন্ধুসকল চাই লওক, 60000 আপোনালোকে পাই যাব সুপার স্প্লেণ্ডাৰ, হিরো সুপার স্প্লেণ্ডাৰ। আৰু নেক্সট আহি যাওঁ বিতুপন দা, এখন এখন তোমাৰ 2022 মডেলৰ হয়, এখন হৈ গ'ল তোমাৰ পেছন প্ৰ, পেছন প্ৰ, এখনো আমি প্ৰাইচটো ৰাখিছোঁ, খুব ধুনীয়া কণ্ডিশ্যনত আছে, 2022 হয়, এক বছৰ হৈছে এখন বাইক ন, এখন বা CRPF আছিলে চাগে, এজন মানে কেন্দ্ৰীয় ৰিজাৰ্ভ পুলিচত মানে চাকৰি কৰা এজন ব্যক্তি আছিল। তো এখন বাইকো আপোনালোকে লৈ যাব পাৰিব, মানে এখন দামটো কিমান আছে বিতুপন দা? এখনো আমি ৰাখিছোঁ 65000। তো পেছন প্ৰ খুব ৱেল এণ্ড গুড ফিনিচিঙত আছে, তো আপোনালোকে যদি বিচাৰে তেন্তে আপোনালোকে আহি পিনি এই পেছন প্ৰ বাইকখনো লৈ যাব পাৰিব। আৰু নেক্সট বিতুপন দা কোনখন? পালসার 150cc, এখন কিমান ৰাখিছে বিতুপন দা? এখন আমি 55000 ৰাখিছোঁ। তো বন্ধুসকল চাই লওক, এখনো আপোনালোকে পাই যাব 55000ত। বন্ধুসকল চাই লওক, 150cc এখন বাইক হয়, তো আপোনালোকে যদি পছন্দ কৰে তেন্তে আপোনালোকে ধুনীয়াকৈ আহি পিনি এই বাইকখন লৈ যাব পাৰিব ন বিতুপন দা? হয় হয়। তেনে বন্ধুসকল, ইমানেই আছিলে আজি এই শিৱম মটৰছৰ পৰা ছেকেণ্ড পাৰ্টৰ ভিডিঅ'টো। আৰু আপোনালোকে চাব, যদিহে খেলখনত আপোনালোকে কোনোবা ইচ্ছুক খেলুৱৈ আছে তেন্তে তেওঁলোকেও ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব, যাতে সকলোৱে মিলি পিনি খেলিব পাৰে। আৰু 1,00,000 টকাৰ যিটো প্ৰাইজ মানি আছে, সেইটো আপোনালোকে ধুনীয়াকৈ জয়যুক্ত হৈ পিনি ঘৰলৈ লৈ যাব পাৰে ন, সেইটোৱে। তেন্তে ইমানেই আছিলে ভিডিঅ'টো, যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু চেনেলটোত যদিহে কৰ্মজীৱন চেনেলটোত যদিহে নতুনকৈ আহিছে, আৰু আগন্তুক দিনতো যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপডেটসমূহ পাই থাকিব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেন্তে আজিলৈ ধন্যবাদ, জয় অসম।